নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলৰ আনটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আপোনালোকক যি ভিডিঅ' বনাইছোঁ সেই ভিডিঅ'টো একচুৱেলি আপোনালোকৰ আয়ুস্মান কাৰ্ডৰ বিষয়ে বনাই আছোঁ যি আয়ুস্মান ভাৰত যিটো যোজনাৰ অন্তৰ্গত যিটো কাৰ্ড বনাই আছিলে যিটো ৰেচন কাৰ্ডৰ জৰিয়তে বনাই বনাইছিলে সেই ৰেচন কাৰ্ডৰ জৰিয়তে বনোৱা বেনিফিচিয়াৰীসকলৰ কিছুমানৰ এক্টিভ হোৱা নাছিলে মানে তেওঁলোকে ই কে ৱাইচি কৰাৰ পাছত কিছুমানৰ কাৰ্ড ডাউনলোড হৈছে কিছুমানৰ হোৱা নাই আৰু এতিয়া কি হ'ল বৰ্তমান কিছুমান বেনিফিচিয়াৰী নতুন ৰেচন কাৰ্ড পাইছে সেইখিনি পোৱাখিনি কৰিব পাৰিব নাই বা তেনেধৰণৰ বহুত কথা আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব যাতে আপোনালোকে কিবা মানে ইয়াৰ ভিতৰত সকলো টপিক আপোনালোকে গম পায় তো চাওক মই আপোনালোকে দেখাই আছোঁ আপোনালোকে কি কৰিব নিজৰ মোবাইলৰ জৰিয়তে ডাউনলোডটো কেনেকৈ কৰিব সেইটো একেলগতে দেখাই দিম তো আপোনালোকে কি কৰিব নিজৰ মোবাইলত প্লে' ষ্ট'ৰৰ অ'পেন কৰি ল'ব প্লে' ষ্ট'ৰ অ'পন কৰি তাত আপোনালোকে আয়ুস্মান এপ বুলি ডাউনলোড কৰিব আয়ুস্মান এপ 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 বুলি চাৰ্চ কৰাৰ পিছত এনেকৈ চাব আয়ুস্মান এপ আহি যাব সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব মই ডাউনলোড কৰা আছে গতিকে মই অ'পেন কৰি লৈছোঁ আপোনালোকে ডাউনলোড কৰি অ'পেন কৰি ল'ব আৰু আপোনালোকৰ কাম কৰিব লগ ইন ক্লিক কৰিব লগ ইন ক্লিক কৰি বেনিফিচিয়াৰীত আপোনালোকে মোবাইল নম্বৰটো দি ল'ব মোবাইল নম্বৰটো দিয়াৰ পাছত আপোনালোকে কি কৰিব চাওক মই মোবাইল নম্বৰটো দি লৈছোঁ মোবাইল নম্বৰটো দিয়াৰ পাছত দেখাই আছোঁ এয়া চাওক মোৰ মই অ' টি পি মোবাইল নম্বৰ দিয়াৰ পাছত অ' টি পি চেণ্ড কৰিলোঁ অ' টি পি আহি গ'ল এতিয়া অ' টি পিটো মই ফিল আপ কৰিম মই ফিল আপ কৰি আৰু কে কেপচা দি লগ ইন কৰি লৈছোঁ এয়া চাওক মই কেপচা দি ল'লোঁ এতিয়া লগ ইন কৰিম লগ ইন কৰাৰ পাছত দেখাই আছোঁ এতিয়া চাওক এনেকৈ পেজটো অ'পেন হ'ব এনেকৈ পেজটো অ'পেন হোৱাৰ পাছত আপোনালোকৰ স্কীমৰ নামটো যেনেকৈ পি এম জে এ ৱাই বুলি আছে সেইটো ক্লিক কৰিব ছেকেণ্ড আপোনালোকৰ ষ্টেট কোনটো ষ্টেটত আপোনালোকে অভিয়াছলি আছামৰ হ'ব গতিকে অসমৰ হ'লে আছাম বুলি চিলেক্ট কৰিব আৰু চিলেক্ট কৰাৰ পাছত খণ্ডক সময় ৰৈ দিব তাৰপিছত তেনেকৈ প্ৰচেছিং হোৱাৰ পাছত আপোনালোকৰ চাব স্কীম বুলি আছে চাব স্কীমটো আপোনালোকে কেনেকৈ কৰি আছে ইয়াত লিখা আছে চাওক আচা আছে তাৰপিছত বি অ' চি ডাব্লিউ আছে এ ডাব্লিউ এ ডাব্লিউ এইচ বুলি আছে আপোনালোকে কি কৰিব সেই জগাত এ পি এম জে এ ৱাই বুলি তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ লগে লগে ইয়াত চাওক আপোনালোকৰ চাৰ্জ বাই ফেমিলি আই ডি ফেমিলি আইডি বুলি ক'লে আপোনালোকে কিন্তু ৰেচন কাৰ্ড তাত দিব লাগিব ফেমিলি আইডি দিয়াৰ পিছত ইয়াত চব ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰি ল'ব মোৰ যিটো ধেমাজি হয় গতিকে মই ধেমাজি চিলেক্ট কৰি লৈছোঁ আপোনালোকৰ যিটো ডিষ্ট্ৰিক্ট হ'ব সেইটো আপোনালোকে নিজে চিলেক্ট কৰি ল'ব আৰু ইয়াত ফেমিলি আইডিটো আপোনালোকৰ ৰেচন কাৰ্ড নম্বৰটো দি ল'ব দি মেলি চাৰ্জ বটন ক্লিক কৰি আপোনালোকৰ কিন্তু পেজটো আপোনালোকৰ নেক্সট পেজটো অ'পেন হ'ব গতিকে মই মই ৰেচন কাৰ্ড নম্বৰটো দি লৈছোঁ দিয়াৰ পাছত আপোনালোকক দেখাই আছোঁ দিয়াৰ লগে লগে চব এয়া আপোনালোকৰ মোৰ যিটো যি নামবিলাক আছিলে গোটেইখিনি নাম ওলাই গ'ল আৰু নাম ওলোৱাৰ পাছত ইয়াত চব গোটেইখিনি ডিটেইলছ ইয়াত ওলাই পৰিছে তো আপোনালোকে এইটো হ'ল যিটো ডাউনলোড অপশ্যন হওক ডাউনলোড কৰিব গ'লে আপোনালোকে এই ডাউনলোডত ক্লিক কৰিব ক্লিক কৰাৰ পাছত কি কৰিব খুন্দা সময় ৰৈ দিব তাৰপিছত চাব আৰু আৰু এটা পেজ অ'পেন হ'ব ডাউনলোড কেনেকৈ অপশ্যনটো চাওক এয়া ডাউনলোড অপশ্যন ইয়াত কেইটা চাৰিটা অপশ্যন আছে তাত এটা ফেচ অথেণ্টিকেশ্যন আইৰিছ স্কেন আৰু ফিংগাৰ প্ৰিণ্ট আৰু ইয়াত আধাৰ অ' টি পি তো আপোনালোকে আধাৰ অভিয়াছলি আপোনালোকৰ লগত ফিংগাৰ প্ৰিণ্ট নাথাকিব পাৰে যদি আপোনালোকে চি এছ এছ ভি হয় তেনেহ'লে থাকিব পাৰে কিন্তু নৰ্মেলি বেনিফিচিয়াৰীৰ লগত ফিংগাৰ প্ৰিণ্ট বা আইৰিছ তেনেকৈ নাথাকিব পাৰে গতিকে আপোনালোকে অ' টি পি বেছ কৰিব আধাৰ কাৰ্ডৰ অ' টি পিত ক্লিক কৰিব তাৰপিছত ভেৰিফাই কৰিব ভেৰিফাই কৰা ইয়াত কাজিন যিটো আছে ইয়াত তলত স্ক্ৰল ডাউন কৰি ইয়াত ইয়ছ কৰি এলাও কৰি দিব এলাও কৰি আপোনালোকে ভেৰিফাই ক্লিক কৰিব তেতিয়া এটা অ' টি পি গুচি যাব অ' টি পিটো আপোনালোকে চাওক ইয়াত দুটা অ' টি পি গৈছে এতিয়া হ'ল চাওক দুটা অ' টি পি আহিলে এটা অ' টি পি হ'ল আধাৰৰ আধাৰৰ যিটো হ'ল ইয়াত লিখিব আধাৰটো আধাৰত দিব ছিক্স মই দি আছোঁ আপোনালোকে ছেইম তেনেকৈ দিব আৰু তলত চাওক ইয়াত বেনিফিচিয়াৰী যিটো মোবাইল নম্বৰ যিটো আপোনালোকৰ মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰত এটা অ' টি পি গৈছে সেই অ' টি পিটো ইয়াত ফিল কৰিব লাগিব তাৰপিছত ৰখি দিব তাৰপিছত আপোনালোকৰ কাৰ্ডটো চাব অট'মেটিকেলি খুলি যাব তাত ইয়াত অ' টি পি ইনকাৰে ইনকাৰেক্ট হৈছে বুলি কৈছে আকৌ মই এবাৰ ট্ৰাই মাৰিম আপোনালোকে তেনেকৈ কৰিব কৰাৰ লগে লগে কিন্তু নেক্সট পেজটো আপোনালোকৰ ডাউনলোড অপশ্যন খুলি যাব মই দেখাই আছোঁ এয়া চাওক প্ৰচেচিং হৈ আছে প্ৰচেছিং হোৱাৰ পাছত মই চেইম অ' টি পি দিয়াৰ পাছত এনেকৈ খুলি গ'ল এয়া চাওক দুটা মোৰ কাৰ্ড খুলি গ'ল সেই দুটা কাৰ্ড মই ডাউনলোডো কৰিব পাৰোঁ আৰু মই স্পিনো কৰিব পাৰিম তো এইটো হ'ল আপোনালোকৰ ডাউনলোড প্ৰচেছ আৰু আৰু নিউ প্ৰচেছৰ কাৰণে আপোনালোকে যদি নিউ প্ৰচেছটো কৰিব লাগে যেনেকৈ নিউ ৰেচন কাৰ্ডৰ কাৰণে কেনেকৈ কৰিব সেইখিনি প্ৰচেছৰ কাৰণে আপোনালোকে মোক কমেণ্ট কৰি জনাব মই আন এটা ভিডিঅ' বনাই দিম যে নিউ ৰেচন কাৰ্ডৰ যিবিলাক বেনিফিচিয়াৰী পাইছে সেইখিনি কেনেকৈ হ'ব গতিকে আপোনালোকে মোৰ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদি নতুন মোৰ চেনেলত ভিডিঅ' চাই আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ধন্যবাদ বন্ধুসকল